14 আগষ্টত জয়েন কৰিলো কাজিৰঙা আমি বুকাঘাট ৰেঞ্জত জয়েন কৰিছিলো আৰু তাতে কৰি গিনে নতুনকৈ আকৌ আমাক বুঢ়াপাহাৰ ৰেঞ্জত পঠাইছে ইয়াতে 30 নৱেম্বৰ তাৰিখে জয়েন কৰিলো আমি বুঢ়াপাহাৰত নজনী আছো বৰ্তমান বৰ্তমান ভালে লাগিছে বহুতখিনি আমাৰ মানে গোটেইকেইজনী ছোৱালীয়ে বহুত কষ্ট কৰিছে কৈটো পাইছে আৰু ইমান সকলোৱে ভবা নাছিলে যে আমি কাজিৰঙাতে পাম সকলোৰে এটা সপোন থাকে জীৱ জন্তুৰ মানে সুৰক্ষা দিয়াৰ কাৰণে আমাক দাদাকেইজনে বহুত হেল্প কৰিছে এইখিনি মানে ডিউটি কৰাত আমি গোটেইকেইজনী নাজানো এইখিনি সহায় কৰিছে তেওঁলোককো ধন্যবাদ নজনা কথাবিলাক শিকাইছে কি কৰিব লাগে কি কৰিব নালাগে এইখিনি পৰ্যটক আহে বহুতখিনি আহে আহি কিনে সোধে ক'ত কি এইবিলাক দেখাই দিওঁ 24 ঘণ্টাই থকা যায় আমাৰ এদিনো মানে ৰেষ্ট নাযায় এদিন পাহাৰত যাব লাগে এদিন ৰাস্তাত থাকে সেনেকৈ মিলাই কিনে কৰোঁ আমি গোটেই নজনী ছোৱালী পাহাৰত ডিউটিটো বহুত কষ্ট কিন্তু বহুত মানে ভালো লাগে কৰি আমি যিগতিকে আগতে ইমান কষ্ট কৰি পোৱা নাছিলোঁ পাহাৰৰ ডিউটিটো বহুত বেছিয়ে ভাল লাগে কৰি যেতিয়া আমি দেখা পাওঁ মানে বন্য জন্তু দেখি ভাল লাগে আৰু ফৰেষ্টৰ চাকৰি মানে জংঘল আৰু তো বহুত মনত পৰে দেউতা মায়েও কয় যে ভালকৈ চলিবি জংঘলত আছ যি গতিকে আৰু জংঘল মানে ঘৰ এতিয়া আমাৰ জীৱ জন্তু যি আছে আমাৰ ঘৰৰ সদস্যৰ দৰে এতিয়া ফৰেষ্ট মানে আৰু জংঘল এতিয়া মহিলা শক্তিৰ দ্বাৰাই আমাৰ কাজিৰঙাখন সুৰক্ষিত বুলি কাজিৰঙাত 37 জনী বুঢ়াপাহাৰ ৰেঞ্জত 9 জনী আমি বহুতখিনি নাজানিছিলোঁ এতিয়া মানে আৰু লাহে লাহে শিকিম আৰু পিছত ভালে লাগিছে ইয়াতে কৰি মোৰ ঘৰ মংগলদৈ হয় ভয় লাগিছিল মানে কাজিৰঙাতে যি ফাৰ্ষ্ট মানে আমি মানে পোষ্টিং হ'ব মানে এনেকুৱা ডিউটি কৰিব পাম ভবা নাছিলোঁ তাৰপিছত আৰু এতিয়া মানে নাজানা কথা কিছুমান শিকিছোঁ আৰু এতিয়া তো ভালে লাগিছে ইয়াতে আমি আগতে মানে এনেকুৱা হেৰি পোৱা নাছিলোঁ সপোন আছিলে কিন্তু তাৰপিছত এতিয়া মানে নিজে পাইছোঁ মানে জীৱ জন্তুক মানে আমি সুৰক্ষাৰ কাৰণে ওলাই আহিছোঁ যেতিয়া এতিয়া আৰু হয় গৌৰৱ বোধ কৰিছোঁ